মোকালমত নিশা ব্যৱসায়িক প্ৰতিষ্ঠানত চুৰি। গ্ৰিল ভাঙি পপুলাৰ ফুড নামৰ প্ৰতিষ্ঠানখনৰ পৰা 2 লাখাধিক টকাৰ সা সামগ্ৰীৰ লগতে CCTV কেমেৰা চুৰি। ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ দূৰত্ব মোকালমুৱা আৰক্ষী থানাৰ পৰা মাত্ৰ 500 মিটাৰ। ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ পৰা ফ্লেক, ৰজনীগন্ধা আদি চুৰি কৰি লৈ যায়। চুৰি কৰি লৈ গৈ থকা অৱস্থাত লাইব্ৰেৰী চকত কিছু লোকে দেখাত আধা সামগ্ৰী এৰি থৈ যায়। CCTV কেমেৰাসহ আন সামগ্ৰী লৈ পলায়ন চোৰকেইটাৰ। মোকালমুৱা আৰক্ষীৰ ভূমিকাক লৈও সন্দেহ। কেনেদৰে আৰক্ষী থানাৰ সন্মুখতে এনেকৈ মোকালমুৱা চকত চুৰি হৈ থাকে প্ৰায়ে? হেল্ল'